हेलो कुर से মই পৰকুৱা। পৰকুৱা আচ্ছা, এই আপুনি এইটো যে হিমন্ত বিশ্ব শৰ্মা তাৰ মাইকী যে 1,000 বিঘা লাগে বোলে, এইটো কোনটো দিনত আপুনি জিপিএছ মাৰিবলৈ কৈছে? জিপিএছ মাৰাটো জিপিএছ মাৰা ডেটটো মই আপোনাক জনাই আছো। এক মিনিট, জিপিএছ মাৰাটো এইটো আপোনাৰ হেৰি 27 মে'। 27 মে' ন? এনেই য'ত 26 গৈছিলোঁ আমি, 27 27ত মানে আমি হেৰি জিপিএছ মাৰিছোঁ আৰু। ড্ৰোন পৰা মাৰিছে ন? ড্ৰোন নহয়, আমি এনেই খোজকাঢ়িহে গৈছোঁ, পুৰা হয় নেকি? খোজকাঢ়ি খোজকাঢ়ি। আমি জিপিএছ টো কি কয় হোম ষ্টে বিলাক পইণ্ট লৈছো, তাৰপিছত আপোনাৰ 1,000 বিঘাত ডাইৰেক্ট মানে এনেই চাৰ্কল কৰি পেলাই বনাই পেলাই দিছোঁ আৰু, হয় নেকি? য'ত মানে পাহাৰ এৰিয়াটো আৰু। আচ্ছা, এইটো 1,000 বিঘাটো ৰঙাগড়া ক'ত লগে পাইছে? ৰঙা কৰা মানে এইটো বস্তুটো মানে চব হেৰি আৰু, আমাৰ কি ক'ব, পতা চতা নাথাকা একদম মানে হেৰি পাহাৰ এৰিয়াত আৰু। ৰঙা কৰা গৈ পোৱা নাই এইটো বস্তুটো, আপোনাৰ মেন্দুবে আপোনাৰ পিছফালে আৰু হয় নেকি? গোটেই পাহাৰটো ন? গোটেই পাহাৰটোৱে আৰু। এই পতা নাথাকা বিলাক? পতা নাথাকা বিলাকটো কি কয় আপোনাৰ এইটো তলৰটো যোনটো 1,000 বিঘা যে সেইটো আৰু, আৰু যোনটো পতা থাকা সেইবিলাকতো আমি চাৰ্ভে কৰিছো চব। পতা থাকা বিলাক মানে নিজে নিজে হোম ষ্টে বনাব, হোম ষ্টে বনাই কিনি সিহঁতে কোনোবা ট্ৰেকিঙত আহিলে থাকিব নাথাকিব চব নিজে যোনে যোনে হোম ষ্টে বনাইছে সিহঁতে পাব আৰু টকা চকা। আমাক বুজাতে নাই বুজাইছে আৰু। হয় হয় হয়। আচ্ছা, এইটো অকল পাব্লিক বিলাকে তাতে হোম ষ্টে বনাব, আৰু হিমন্ত মাইকীটো তাতে একো খালি নবনায় ন? ট্ৰেকিঙৰ কাৰণে, এইটো ট্ৰেকিঙৰ কাৰণে বোলে আৰু, খালি এইটো ট্ৰেকিঙৰ কাৰণে? ট্ৰেকিঙৰ কাৰণে আৰু। কোনোবা আপোনাৰ এই কোনোবা বোলে আপোনাৰ বেলেগৰ বাহিৰৰ মানুহ আহিব নহয়, সেইবিলাক এইটোতো আৰু। হয়, এইটো মই শুনিছোঁ। কিন্তু এইটো কি কয়, এইটো এই হিমন্ত মাইকী যে তাতে কিবা টুৰিজিম ঘৰ চৰ টেবিলাকটো নবনায়? নাই নাই, সি ঘৰ নবনায়, সি খালি ট্ৰেকিঙৰ কাৰণে হেৰি কৰিব। আৰু এইটো এইটো ল কি কয়, এইটো যে এইটো মাটি 1,000 বিঘা লাগে বোলে, তেতিয়াহ'লে কিহৰ লাগে এইটো মাইকী, তাৰ মাইকীটো? এইটোৱে মানে এইটোৱে ট্ৰেকিঙৰ কাৰণে কৰিব বনাব বস্তুটো, ট্ৰেকিং ট্ৰেকিং তাৰ নামতে কৰিব না না তাৰ মানে এলটমেণ্ট দিব সিহঁতক, এইটো এলটমেণ্ট কোন কাৰ নামত দিব? আমাৰ কাৰ্বিলঙৰ পৰা তাৰ মাইকীৰ নামত এলটমেণ্ট দিব। এই মাই তাৰ হিমন্ত মাইকী নামৰ পৰা এলটমেণ্ট দিব? হিমন্ত মাইকীৰ নামত এলটমেণ্ট দিব আৰু। এইটো এলটমেণ্ট দিয়া হৈছে নেকি কনচেল পৰা? নাই নাই, এতিয়ালৈকে এইটো দিয়া হোৱা নাই চাগে মই জানা মতেটো, কাৰণ আমাৰ পৰাটো ইয়াৰ পৰা একো মানে অৰ্ডাৰো লোৱা নাই, একো নাই, এইটো কাউন্সিলে যি কৰিব কৰিব সিহঁতৰ কথা আৰু। এইটো হয় হয় হয়, এইটোতো কিন্তু আপোনাৰ আমিতো একো কোনো আপোনাৰ আৰু দায়িত্ব নাই, এইটোতো হয়। দায়িত্ব নাই মোৰতো, কাৰণ এইটোতো আমাক খালি চাৰ্ভে কৰিব দিছে, আমি চাৰ্ভে কৰি দিছোঁ, তাৰপিছত যোনটো চাৰ্ভে কৰিছোঁ আমি চাৰ্ভে কৰাত আমি দি দিছোঁ তাৰ ৰিপৰ্টটো। মানে এইটো 1,000 বিঘা তেতিয়াহ'লে সিয়ে কিনিছে আৰু ন? কিনা মানে এতিয়া কিনা এলটমেণ্ট দিয়া এইটোতো কি ক'ম আৰু, এইটো এতিয়া মই কেনেকৈ ক'ম এতিয়া, এইটো এলটমেণ্ট দিয়া মানে এইটো আৰু এতিয়াতো এগ্ৰিমেণ্ট কৰা নিচিনাই আৰু, এইটো আমাৰ কাৰ্বিলং কাউঞ্চিলৰ পৰাই দিব দিয়াটো এলটমেণ্টটো, আমাৰ চি এম ছাৰে এইটো কি কৰে কি নকৰে সিয়ে বুজিব আৰু। হয় হয় হয়। ডাইৰেক্ট ইফালৰ পৰা নহয়, ডাইৰেক্ট ওপৰৰ পৰা দি দিব কাউঞ্চিলৰ পৰা। আমাৰতো এতিয়ালৈকে একো জনোৱা নাই বাৰু, এইটো এতিয়া একো যোগান মানে না? একো জনোৱা নাই। হ'ব, এইটো মানে এইটো কথা মানে কনফাৰ্ম কৰিবলৈ আপোনাক ফোন নাই নাই কৰিছে। একো নাই, মইতো কি আৰু সেইটো জনাব লাগিব ন, মইতো হয় হয় হয়। হ'ব দেই, আপোনালোকৰ ইফালৰ মাটি অনে, ঠিক আছে। হয় হয়।